হয় আজ আজি বিশেষভাৱে আমি আপোনালোকক জনাব বিচাৰোঁ যে গোটেই অসমবাসী ৰাইজকে জ্ঞাত কৰিব বিচাৰিছোঁ যে সম্প্ৰতি আমাৰ প্ৰতিটো বৃহস্পতিবাৰে সাপ্তাহিক বজাৰ এই পথৰুঘাটৰ ভূমিত অনুষ্ঠিত হয় আৰু এই পথৰুঘাটৰ ভূমিত আমাৰ এই সাপ্তাহিক যি বজাৰ অনুষ্ঠিত এই বজাৰত আপোনাৰ প্ৰতি বৃহস্পতিবাৰে আপোনাৰ চৰ চাপৰিৰ যি বহিৰাগত মিয়া মানুহ আছে এই মিয়া মানুহে এই আমাৰ বজাৰখন দখল কৰিছে। সামগ্ৰিকভাৱে এনেকুৱা এটা পৰিৱেশৰ সৃষ্টি হৈছে যে আমাৰ অসমীয়া মানুহক এই বজাৰখনৰ পৰা এক খেদি পঠিওৱাৰ এক উপক্ৰম হৈছে, যাৰ পৰিস্থিতিত আমি সেই পৰিপ্ৰেক্ষিতত আমি আমাৰ এই পথৰুঘাটৰ বজাৰখন যাতে প্ৰকৃত আমাৰ হিন্দু মুছলমান যি অসমীয়া মানুহ আছে এই অসমীয়া মানুহৰ দখলত যাতে এই বজাৰখন আমি ৰাখিব পাৰোঁ তাৰ কাৰণে আজি আমি মিয়া সম্প্ৰদায়ৰ যি বহিৰাগত মিয়া সম্প্ৰদায়ৰ মানুহ যিহে সম্প্ৰতি সমগ্ৰ অসমতে বিভিন্ন ধৰণৰ দুষ্কাৰ্য সংঘটিত কৰি অসমত এটা আখৰিক প্ৰবৃত্তি গা কৰি উঠিছে, গতিকে এনেধৰণৰ এই প্ৰবৃত্তিবোৰে আমাক আতংকিত কৰি তুলিছে আৰু আমাক শংকিত কৰি আমাৰ জীৱনৰ আমাৰ ভৱিষ্যতৰ অস্তিত্বৰ প্ৰতি এক সংকেত কঢ়িয়াই আনিছে। যাৰ কাৰণে আজি এই পথৰুঘাটৰ বজাৰখন যাতে আমাৰ যিটো বজাৰ আমাৰ পথাৰ আমাৰ বুলি যি এক শ্লোগান আছে এই শ্লোগান যাতে প্ৰকৃততে শ্লোগান হৈ নাথাকে, প্ৰকৃত যাতে আমি হাতে কামে যাতে বজাৰখন আমাৰ বুলি আমি প্ৰতিপন্ন কৰিব পাৰোঁ, হাতে কামে যাতে পথাৰখন আমি আমাৰ বুলি প্ৰতিপন্ন কৰিব পাৰোঁ, তাৰ কাৰণে আজি আমি সমগ্ৰ এই পথৰুঘাটবাসী ৰাইজক এটি আহ্বান জনাইছোঁ, সমগ্ৰ দৰংবাসী ৰাইজক আহ্বান জনাইছোঁ যে আমি যিদৰে আজি পথৰুঘাটৰ বজাৰত আমি এই বহিৰাগত মিয়া সম্প্ৰদায়ৰ মানুহক ইয়াত আপোনাৰ তেওঁলোকৰ ব্যৱসায় বন্ধ কৰিবৰ কাৰণে আমি এক উদ্যোগ গ্ৰহণ কৰিছোঁ এই অঞ্চলৰ সচেতন স্থানীয় যুৱ সমাজে। গতিকে আমি এই ইয়াৰ জৰিয়তে এটাই বাৰ্তা দিব বিচাৰিছোঁ যে আমাৰ অসমত যিটো আমাৰ অসমীয়া যি মানুহ অসমীয়া মানুহখিনিয়ে যি আমাৰ কৰ্ম সংস্কৃতি এৰি দিছে নিজৰ হাতৰ পৰা, আজি সকলো ধৰণৰ কৃষি কৰ্মৰ পৰা আৰম্ভ কৰি শ্ৰমিকৰ পৰা আৰম্ভ কৰি সকলো ধৰণৰ কৰ্ম যি আমাৰ মানুহে আমাৰ হাতৰ পৰা এৰি দিছে এই কৰ্ম সংস্কৃতি যাতে পুনৰ আমাৰ মানুহে আমাৰ নিজৰ হাতলৈ ঘূৰাই আনে তাৰ কাৰণে এতিয়া আমি আহ্বান ৰাখিছোঁ। আৰু আমি এইটো সকীয়নি দিব বিচাৰিছোঁ যে দৰং জিলাত যিবিলাক সাপ্তাহিক বজাৰ অনুষ্ঠিত হৈ আহিছে এই প্ৰতিখন সাপ্তাহিক বজাৰতেই যাতে আপোনাৰ বহিৰাগত মিয়া সম্প্ৰদায়ৰ মানুহে যাতে ইয়াত বজাৰ মানে তেওঁলোকৰ ব্যৱসায় কৰিব নোৱাৰে তাৰ কাৰণে আমি স্থানীয় ৰাইজক আহ্বান জনাইছোঁ, প্ৰতিখন বজাৰতে যাতে তেওঁলোকক নিষিদ্ধ কৰা হয় আৰু এই বজাৰখন যাতে আমাৰ অসমীয়া হিন্দু মুছলমান আমাৰ যি সম্প্ৰীতিৰে আমি বসবাস কৰিছোঁ আমি এই হিন্দু মুছলমান সকলোৱে যাতে আমি এই বজাৰখন আমাৰ নিজৰ হাতত দখলত ৰাখিব পাৰোঁ, প্ৰকৃত অসমীয়াৰ হাতত যাতে আমি দখলত ৰাখিব পাৰোঁ তাৰ কাৰণে আমি আহ্বান জনাইছোঁ। টিকাত বজাৰৰ পৰা আমি আজিৰ পৰাই কাৰ্যকৰী হোৱাকৈ আগন্তুক দিনতো যাতে এই বজাৰত যাতে আপোনাৰ মিয়া বহিৰাগত মানুহৰ যাতে ইয়াত আপোনাৰ বজাৰ হ'ব নোৱাৰে, তেওঁলোকে যাতে আমাৰ ব্যৱসায় দখল কৰিব নোৱাৰে, আমাৰ মানুহক যাতে এই ব্যৱসায়ৰ পৰা ঠেলি পঠিওৱাৰ যাতে তেওঁলোকে এটা মানে অশনি এটা সংকেত যাতে দিব নোৱাৰে তাৰ কাৰণে আমি আহ্বান ৰাখিছোঁ আমাৰ স্থানীয় ব্যৱসায়ী গোষ্ঠীসকলৰ মানুহক। প্ৰতিটো সাপ্তাহিক বজাৰতে আপোনাৰ আমাৰ ধূলা বা খাৰুপেটীয়া বা দলগাঁও এই অঞ্চলৰ চৰ চাপৰি যিখিনি বহিৰাগত মিয়া সম্প্ৰদায়ৰ মানুহ আছে তেওঁলোকে আমাৰ প্ৰতিটো বজাৰতেই প্ৰতিটো সাপ্তাহিক বজাৰতেই ইয়াতে আহি তেওঁলোকৰ পাচলিসমূহ বিক্ৰী কৰে আৰু যি পাচলিয়ে আমাৰ মানুহৰ শৰীৰৰ প্ৰতি এক ভাবুকি কঢ়িয়াই আনিছে এই পাচলি খাই আমাৰ মানুহে আপোনাৰ বিভিন্ন ধৰণৰ ৰোগত আক্ৰান্ত হ'বলগীয়া হৈছে। এইকাৰণে যে তেওঁলোকে এই পাচলিসমূহ উৎপাদন কৰিবলৈ যাওঁতে তেওঁলোকে কোনো ধৰণৰ বৈজ্ঞানিক পদ্ধতি অৱলম্বন নকৰাকৈ তেওঁলোকে অধিক মাত্ৰাত আপোনাৰ সাৰ নিয়োগ কৰা যি সাৰৰ আপোনাৰ উৎপাদনৰ জৰিয়তে তেওঁলোকে আমাক আপোনাৰ এক বিষাক্ত খাদ্য আমাক সেৱন কৰিবলৈ বাধ্য কৰিছে আৰু এই বিষাক্ত খাদ্য যাতে সেৱন কৰি পেলাই আমি যাতে মৃত্যুমুখৰ যাত্ৰী হ'ব নোৱাৰোঁ, আমি যাতে ৰোগাক্ৰান্ত এটা শৰীৰ লৈ পেলাই আমি এটা যাতে দুৰ্বল এটা অসমীয়া হিচাপে আমি থাকিব লগা নহয় তাৰ কাৰণে আমি সকলোকে আহ্বান জনাইছোঁ আৰু তেওঁলোকৰ আমি এই খাদ্য গ্ৰহণ নকৰিবৰ কাৰণেও আমি ৰাইজক আহ্বান জনাইছোঁ। আমাৰ মানুহে নিজৰ কৰ্ম সংস্কৃতি পুনৰ ঘূৰাই আনক, আমাৰ মানুহে নিজৰ পথাৰসমূহত খেতি কৰাৰ এটা ব্যৱস্থা পুনৰ তৈয়াৰ কৰক যাতে এই খেতিৰ জৰিয়তে যাতে আমি আমাৰ নিজৰ যিখিনি নিত্য ব্যৱহাৰ্য যিখিনি সামগ্ৰী আমাৰ যিখিনি খাদ্য সামগ্ৰী প্ৰয়োজন এই প্ৰয়োজনখিনি যাতে আমি নিজেই নিজৰ কাৰণে পূৰণ কৰিব পাৰোঁ তাৰ কাৰণে আমি সকলোকে আহ্বান জনাইছোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।